যে এইটো আচলতে গড়ৰ খৰ্গ কেইটামান জ্বলোৱাৰ এইটো কাৰ্যসূচী নহয় মই কৈছোঁ এই গোটেই যিটো ব্যৱস্থা কৰিছে কাইলৈ অসমৰ স্বাভিমান জ্বলাব অসমৰ চৰকাৰে কালিৰ দিনটো অসম জ্বলোৱা দিন হিচাপে অসমৰ চিনাকি দাহ কৰা দিন হিচাপে পালন কৰক সকলোৱে চবতে ভেলকি বাজি মই কৈছো ন সব ভেলকি বাজি কৰিবলৈ লৈছে এতিয়া সেইকাৰণে মোৰ এইটোও সন্দেহ হৈছে এই যদি এইকেইটা মই ভাবিছোঁ যে বাঁহৰ গাজ তেতিয়া মোৰ এইটো লাগিছে ড্ৰাগছ আছিল নে বা আটা গুৰি আছিলে তাৰমানে কি যে মাজতে ড্ৰাগছবোৰ জ্বলালে ড্ৰাগছ জ্বলালে নে আটা ঘুৰি জ্বলালে মই ৰূপজ্যোতি কুৰ্মীকটো বহুৱা বুলিয়ে কওঁ কাৰণ সি ক'ব যে মই হেপী বাৰ্থডে' মিছলীয়া হেপী বাৰ্থডে ফেকো দেই কিছুদিন আগতে যদি দেখুৱাইছোঁ আপোনালোকক সংবাদ মাধ্যমে দেখুৱাইছে প্ৰধানমন্ত্ৰীগৰাকীৰ বাৰ্থডে তেওঁ তেনেকৈ পাতিছে আৰু এইবাৰ সোতৰ ছেপ্টেম্বৰ তেওঁ নিজে নিজৰ গালত চৰি আহিছে কিন্তু বহোৱা নহয় কি অখিল গগৈ ৰূপজ্যোতি কুৰ্মী তেওঁ মানুহবোৰক চিৰিয়াখানা ৰাখি থওক ময়ে পইচা দি চাবলৈ যাওঁ মাক বাপেকৰ নষ্ট হোৱা সন্তান বুলি যে কয় আজি বিজেপিত সেই নষ্ট হোৱা সন্তানে ভৰি পৰিছে নমস্কাৰ দুটা গুৰুত্বপূৰ্ণ বিষয়ক লৈ আজি মোৰ সৈতে উপস্থিত আছে হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰা মই পাতনী দীঘলীয়া নগৰী মই তেওঁৰ তেওঁৰ ওচৰলৈ পোনে পোনে গৈছোঁ দুটা গুৰুত্বপূৰ্ণ বিষয় সেই বিষয় দুটা হৈছে যে তেওঁ ৰাজ্যৰ যিসমূহ আচলতে নিৰ্বাচনত প্ৰতিনিধিত্ব কৰা যিসকল আচলতে জনপ্ৰতিনিধি তেওঁলোকক লৈ আজি দেশৰ উচ্চ ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ তেওঁ এখন বিশেষ পত্ৰ তেওঁ আজি প্ৰেৰণ কৰিছে সমান্তৰালকৈ কাইলৈ যিহেতু ৰাজ্যৰ কাজিৰঙাত কাইলৈ ৰাজ্যৰ যিসমূহ গড় আছে গড়ৰ যি খৰ্গ বহুদিন ধৰি আচলতে চৰকাৰে ৰাখি থৈছিল সেই গঁড়ৰ খৰ্গসমূহ কাইলৈ দহন কৰাৰ বাবে এক তেওঁলোকে পৰিকল্পনা কাৰ্যসূচী তেওঁলোকে কাইলৈ গ্ৰহণ কৰিছে গতিকে গড়ৰ খৰ্গদাহ আৰু দেশৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ এই দুটা বিষয়ক লৈ মোৰ সৈতে এই মুহূৰ্তত কথা পাতিবলৈ আছে সত্যৰঞ্জন বৰা মই সত্যৰঞ্জন বৰাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমে মই সুধিব বিচাৰিছোঁ কাইলৈ যিহেতু গঁড়ৰ খৰ্গত হ্ৰাস কৰা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজে তাত উপস্থিত থাকিব কাজিৰঙাত আৰু এই গোটেই কাৰ্যসূচীটোক লৈ আপুনি যথেষ্ট আপোনাৰ ক'বলগীয়া আছে বুলি আমি আমাক জনাইছিল গতিকে কি আছে আচলতে এই গোটেই বিষয়টোক লৈ আপোনাৰ ক'বলগীয়া কি প্ৰথমে অকণমান চাওক কাইলৈ যিটো যিটো চিন্তা কাইলৈ যিটো কৰিব খুজিছে অসমৰ চৰকাৰখনে মই কৈছোঁ যে এইটো আচলতে গড়ৰ খৰ্গ কেইটামান জ্বলোৱাৰ এইটো কাৰ্যসূচী নহয় মই কৈছোঁ এই গোটেই যিটো ব্যৱস্থা কৰিছে কাইলৈ অসমৰ স্বাভিমান জ্বলাব অসমৰ চৰকাৰে অসমৰ চিনাকি জ্বলা জ্বলাব আৰু অসমৰ গৌৰৱ জ গৌৰৱক জ্বলা জ্বলাই পেলাব তেওঁলোকে আমি যেতিয়া কৈছোঁ এশিঙীয়া গঁড় অসমৰ গৌৰৱ এশিঙীয়া গঁড়ৰ যদি খৰ্গটো আমি সংৰক্ষণ কৰি ৰাখিব পৰা নাই তেতিয়াহ'লে এই চৰকাৰখন থকাতকৈ নথকাই ভাল এই বন বিভাগ থকাতকৈ নথকাই ভাল তেওঁলোকে কৈছে মই সিদিনা এগৰাকী বন বিষয়াৰ লগত কথা পাতিছিলোঁ জ্যেষ্ঠ বন বিষয়া পি তেওঁ পি চি চি এফ পৰ্যায়ৰ নেকি এম কে যাদৱ তেওঁ বহুদিন এমট্ৰনতো আছিলে নহয় বহুত দিন কেনেকৈ নাজানো ফৰেষ্টৰ মানুহ এজনক কেনেকৈ বেলেগ এটা ডিপাৰ্টমেণ্টত ৰাখি থ'ব পাৰে ইলেক্ট্ৰনিকছৰ ডিপাৰ্টমেণ্টত নাজানো সেইটো বেলেগ কথা তাৰপিছত সেইদিনা মই কথা পাতোঁ তেওঁ কৈছে যে আমাৰ সংৰক্ষণৰ কাৰণে বিহিত ব্যৱস্থা আমি ল'ব পৰা নাই অসুবিধা হৈছে তো ইমান তেতিয়াহ'লে জ্বলাই পেলাবা নেকি তাৰ কাৰণে এই আমি কৈছোঁ যদি জ্বলাই পেলাব লাগে সেই ধৰণৰ যে মানসিকতা এটা তোমালোকৰ মনলৈ কেনেকৈ আহিলে এই যে বাহিৰৰ অফিচাৰ কিছুমানক আমি মূৰত তুলি লৈছোঁ নেকি ইয়াত নে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যাক আমি দক্ষ বুলি ভাবিছোঁ যাক আমি বিশ্বাস কৰিছোঁ তেওঁ যদি কৈছোঁ নহয় তেওঁ যদি গড়ক খৰ্গকেইটা কাইলৈ জ্বলাই তেওঁ কেৱল কেইটামান খৰ্গ জীৱৰ শিং কেইটামানেই জ্বলাই নিদিয়ে অসমৰ স্বাভিমান অসমৰ চিনাকি অসমৰ গৌৰৱ জ্বলাব তেওঁ গতিকে কালিৰ দিনটো অসম জ্বলোৱা দিন হিচাপে অসমৰ চিনাকি দাহ কৰা দিন হিচাপে পালন কৰক সকলোৱে সেইধৰণৰ কথাটো হ'ব তাৰ পৰিৱৰ্তে কি কৰিব লাগিছিলে কি বিচাৰিছিলোঁ আমি যে পঁচিছশ চৌব্বিছশ যি খৰ্গ আছে এই গোটেই খৰ্গবোৰ লৈ পেলাই তেওঁ এটা ভাস্কৰ্য শিল্পীসকল আছে নহয় তেওঁলোকক মাতি আনক মাতি আনি কওক যে এইটোৰে এই খৰ্গখিনি ধুনীয়া গঁড় এটা বনোৱা সেই গড়টো বনাই যদি আমি অসমৰ মিউজিয়ামত ৰাখিলোহেঁতেন গুৱাহাটী মিউজিয়ামত ৰাখি থ'ব পাৰিলোহেঁতেন খুব ধুনীয়াকৈ নাইবা গুৱাহাটী এয়াৰপৰ্টত ৰাখিব পাৰিলোহেঁতেন নতুবা যিহেতু তেওঁ নিজকে অকণমান ব্যতিক্ৰমী বুলি কয় তেওঁ নিজকে অসমৰ উদ্ধাৰকাৰী বুলিও ক'ব খোজে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেওঁ যেতিয়া এই ধৰণে অসমক এক নম্বৰলৈ নিবাৰো কৈয়ে আছে তেওঁ এঘাৰ চনৰ পৰাই শুনিয়ে আছোঁ যে অসম প্ৰথম পাঁচখনৰ ভিতৰত হ'ব কিন্তু তাৰ চিন্তাটো কি হ'ব লাগিছিল যে পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত হ'বলৈ হ'লে অসমৰ এইটো সুবিধা পাইছিলা পঁচিছখন খগ তোমাৰ হাতত আছে দিল্লীৰ অসম ভৱনতে এটা ব্যৱস্থা কৰা খৰ্গখিনি দি পেলাই এটা ধুনীয়া গড় বনোৱা বা দিল্লী এয়াৰপৰ্টত এনেকুৱা এটা ব্যৱস্থা কৰা এনেকুৱা জেগা লোৱা য'ত অসমৰ সেই গড়ৰ খৰ্গখিনি এটা ধুনীয়া গড় বনাই থোৱা তেতিয়া আটাইতকৈ বেছি ভাল হ'লহেঁতেন নহয় বা পাৰ্লিয়ামেণ্টত ক'ৰবাততো কৰিব লাগিলহেঁতেন অসমক প্ৰজেক্ট কৰিবলৈ অসমক দিল্লী মিউজিয়ামত ক'ৰবাত বা মুম্বাই মিউজিয়ামত ক'ৰবাত এটুকুৰা জেগাত য'ত আমি ব্ৰেণ্ড কৰিব পাৰিলোহেঁতেন যে ইচ্ছা পঁচিছশ খৰ্গৰে গড় বনাইছে অসম চৰকাৰে ক'ত তাকো দিল্লীত বোলে ক'ত বোলে দিল্লী এয়াৰপৰ্টত ক'ত বোলে গুৱাহাটী এয়াৰপৰ্টত ক'ত বোলে মিউজিয়ামত সেইটো যদি কৰিলেহেঁতেন অসমৰ ব্ৰেণ্ড হ'লহেঁতেন অসমৰ চিনাকি যিটো আছিলে সেই চিনাকীটো আৰু বাঢ়িলহেতেন আমাৰ এতিয়া টুৰিষ্ট আহিলহেঁতেন ৰেভিনিউ জেনেৰেট হ'লহেঁতেন আৰু এটা গুড উইল যে এই চৰকাৰখনে এই মুখ্যমন্ত্ৰীজনে যাক আমি অভিভাৱকৰ দায়িত্ব দিছোঁ তেওঁ অন্ততঃ আমাক প্ৰকৃততে ব্ৰেণ্ডিং কৰিবলৈ খুজিছে এতিয়া সেইবোৰ জ্বলাই আমাৰ চিনাকি আমাৰ স্বাভিমান আমাৰ যিটো স্বকীয়তা আমাৰ যিটো গৌৰৱ সেইবোৰ জ্বলাবহে খুজিছে এতিয়া সন্দেহ সেইটোও হৈছে গড়ৰ খৰ্গখিনি ক'ৰবাত চাগে কিবা কৰিব বিভিন্ন এইবোৰতো আৰু জানোৱেই সকলোৱে তেওঁ যিমানেই দুৰ্নীতি দুৰ্নীতিৰ কথা কৈ নাথাকক কিয় কাৰণ আপোনাৰ যদি খৰ্গকেইটা নামত কিবা বাঁহৰ মুহাঁই জ্বলাই ৰং চং কৰি পেলাই কাগজ পত্ৰইতো চব দিব লেবৰেটৰী ৰিপৰ্টো দেখুৱাই দিব কিন্তু আমি জানো নহয় কাগজৰ ৰিপৰ্ট লেবৰেটৰী ৰিপৰ্ট কেনেকৈ কৰে কেনেকৈ মেনুপুলেট কৰে আমিতো নজনা নহয় ইমানবোৰ বুৰ্বকটো আজি আমি হৈ থকা নাই কাৰণ তেওঁলোকে নিজৰ আচৰণত সেইবোৰ দেখুৱাইছে তেন্তে সেই কথা সেই এই যেতিয়া দেখুৱাইছে যে কেলৈ গঁড়ৰ ঘৰ গৈ পুৰিব নে বাঁহৰ মুহাই পুৰিব নে বাঁহৰ গাজতে ৰং কৰি পেলাই যদি পুৰি দিয়ে আমি কেনেকৈ জানিম আপোনাৰ তাত সন্দেহ আছে হাণ্ড্ৰেড পাৰ্চেণ্ট সন্দেহ আছে নহ'লে এই চিন্তাটো কিয় আহিলে পুৰি পেলোৱাৰ চিন্তাটো কিয় আহিলে কাৰণ এই যে কৈছোঁ গঁড় এটা বনাই বা ক'ৰবাত মিউজিয়ামত দি পেলাই তেওঁলোকে সংৰক্ষণ কৰিব পাৰিলেহেঁতেন সংৰক্ষণ কৰাৰ পৰিৱৰ্তে জ্বলোৱাৰ চিন্তাটো ক'ৰবাত আহিল ক'ৰ পৰা আহিলে কিয় আহিলে মানে ক'ৰবাত সেই আমি যেতিয়া কৈছিলোঁ ৰকিবুল হুছেইনে যেতিয়া গ মন্ত্ৰী আছিলে তেৰ চনত তেতিয়া তেওঁ গড়ৰ খৰ্গ কাটি গড় সংৰক্ষণৰ কথা ক'ব খুজিছিলে আৰু এইটোত এতিয়া তেওঁ গড়ৰ খৰ্গ জ্বলাই পেলাই গঁড় সংৰক্ষণ কৰাৰ কথা কৈছে আচৰিত ধৰণৰ কথা মানে এই চিন্তাই মানসিকতা কেনেকৈ আহে বুজি নাপাওঁ বা আপুনি আৰু যদি বোলে ফৰেষ্ট ডিপাৰ্টমেণ্টে ৰাখিব পৰা নাই মই ক'লোঁ এইধৰণে কৰিব পাৰিলেহেঁতেন ভাবিব পাৰিলেহেঁতেন আৰু ভাবিলে এইটো ওলাব নতুবা ইউনিভাৰ্চিটি আছে কলেজ আছে জুলজি ডিপাৰ্টমেণ্ট আছে এইবোৰত যদি মেডিকেল কলেজত যদি মানুহৰ স্কেল এটন এটা মেডিকেল পাৰপেজত ৰাখি থ'ব পাৰি তেতিয়াহ'লে গড়ৰ খৰ্গটো ই জুলজী ডিপাৰ্টমেণ্টত কিয় ৰাখিব নোৱাৰে জীৱবিজ্ঞান ডিপাৰ্টমেণ্টত কিয় ৰাখিব নোৱাৰে দুটা তিনিটা দি দিয়ক তেনেকৈ এতিয়া আপুনি ক'ব যে গঁড়ৰ খৰ্গ ৰাখিবলৈ চিকিউৰিটিৰ কথা আছে যদি গঁড়ৰ খৰ্গ এটা এখন কলেজে সংৰক্ষণ কৰি ৰাখিব নোৱাৰে ডিপাৰ্টমেণ্টত তে কলেজখনৰ কি প্ৰয়োজন আছে তাত যদি এটা গড়ৰ খৰ্গ সংৰক্ষণ কৰিব নোৱাৰে তেওঁলোকে যদি সেই প্ৰশ্নটো আহে তে এই গোটেই কথাবোৰ কিয় ভবা নহ'ল মই নুবুজিলোঁ যে খৰ্গক লৈ আলোচনা হওক ৰিচাৰ্চ হওক সেইবোৰ কৰিব লাগিছিল ইডুকেশ্যনত চিন্তাই নাই ইয়াত যে আৰু ভিতৰত গৈ পেলাই মানে মানে কোনো মানে চবতে ভেলকী বাজি মই কৈছোঁ ন চব ভেলকি বাজি কৰিবলৈ লৈছে এতিয়া সেইকাৰণে মোৰ এইটোও সন্দেহ হৈছে এই যদি এইকেইটা মই ভাবিছোঁ যে বাঁহৰ গাজ তেতিয়া মোৰ এইটো লাগিছে ড্ৰাগছ আছিল নে বা আটা গুৰি আছিলে তাৰমানে সেই যে মাজতে ড্ৰাগছবোৰ জ্বলালে তো ড্ৰাগছ জ্বলালে নে আটা গুৰি জ্বলালে দেই এই চিন্তাবোৰো আহিব আমাৰ মনলৈ কিন্তু এতিয়া হয়তো আকৌ ক'ব যে আমিয়ে প্ৰথম নহয় খৰ্গ জ্বলোৱা আগতো খৰ্গ জ্বলাইছে কোনোবাই অঁ জ্বলাইছে কোনে জ্বলাইছে কেনিয়াই কেনিয়াই জ্বলাইছে ঊনৈছশ নব্বৈ চনমানত দুশ সাতচল্লিছটামান খৰ্গ কেনিয়াই জ্বলাইছে তাৰ গঁড়ৰ তাতো দুশিঙীয়া গড় আৰু চেজ ৰিপাব্লিকে জ্বলাইছে দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ ঊনৈছৰ ভিতৰত মাজতে তেওঁলোকে এখন চিৰিয়াখানাত জ্বলাইছে আমি সি কেনিয়াক ফ'ল' কৰিম নেকি তাৰমানে আমি কেনিয়া মডেল লৈছোঁ নেকি আমাৰ নিজা মডেল নাই আমি নিজে চিন্তা কৰিব নোৱাৰোঁ কোনোবাই জ্বলাইছে বুলি তাৰ এক্সাম্পুল হয়তো দিম কাৰণ সেই হাতীকেইটা মৰোঁতেও কোনোবাউথ আফ্ৰিকা চাইণ্টিষ্ট দি পেলাই ৰিপৰ্ট আনিছে সেই চাইণ্ট চাউথ আফ্ৰিকা চাইণ্টিষ্ট নে কোনোবা বেলেগ কোনোবাই ৰিপৰ্ট লিখি দিছে আমিনো কেনেকৈ জানো যে গড় হাতী মৰিছিলে ওঠৰটা বিদ হেৰিয়া ঠাণ্ডাৰ ভল্টত বজ্ৰপাত পৰি পেলাই নগাঁৱত সেইটো তেনেকৈ কৰিলে যে এইটো মৰেই বুলি এনেকৈ ঠিক আছে কিন্তু আমাৰ আজিও সন্দেহ থাকি গ'ল সেইটোত গতিকে এইটো কৈছোঁ যে তেওঁলোকে এই কামবোৰ কৰিব নোৱাৰি এই গোটেই কেনিয়াক যদি ফ'ল' কৰিব খুজিছে ছেজ ৰিপাব্লিকক যদি ফ'ল' কৰিব খুজিছে তেতিয়াহ'লে মই ক'ম তোমালোকে বাদেই দিয়া চৰকাৰ থাকিবই নালাগে কাৰণ বাকী বহুত চিন্তা আছিল কৈছোঁ নহয় অসমক ব্ৰেণ্ড কৰিবলৈ অসমৰ খৰ্গ দি পেলাই গড় সজাই ভাৰতৰ বিভিন্ন ঠাইত যদি প্ৰতিষ্ঠা কৰিব পৰা গ'লহেঁতেন আৰু তাত কৰিব দিগদাৰ পাইছে মানে বহুত ঠাই আছে কৰিব লালকিল্লাতে কৰক নে ক'ৰবাত সংসদ ভৱনৰ সন্মুখতে কৰক ৰাষ্ট্ৰপতি ভৱনতে কৰক ক'ৰবাততো কৰক অসমতো অসমতো তেনেকুৱা স্থান আছে আছে অসমতো আছে কৈছোঁ নহয় অসমৰ মিউজিয়ামত কৰক বা ছেক্ৰেটেৰিয়েটৰ ভিতৰত কৰক ক'ৰবাত কৰক য'ত মানুহ আহিব চাব আৰু সেইটোও যদি নোৱাৰে ফৰেষ্ট বিভাগ মিউজিয়ামটো আছেই নহয় কৰোঁ বুলি ক'লে ক'ত কৰিব নোৱাৰে চব কৰিব পাৰে কিন্তু নকৰে এই যে বাই ইলেকশ্যন পাতিব এতিয়া তাতে যে আপোনাৰ এম এল এ সোপায় এই যাতে এম এল এ আছিলে ৰূপজ্যোতি কুৰ্মী কওক আপোনাৰ মানে কি থাউৰাৰ সুশান্ত বৰগোহাঁই কওক এই ফণী তালুকদাৰ নেকি আই ডি এফৰ তেওঁলোকক তেওঁলোকতো এম এল এ তোমালোকক ৰাইজে ভোট দি জিকালে আকৌ তাৰ পৰা দল এটা সলাই ইয়ালৈ আহিবলগা কিয় হ'ল তাৰমানে তোমালোক কি কাৰণে আহিছা আজি যে মুখ্যমন্ত্ৰীয়ে কৈছে আমি দুৰ্নীতি সহ্য নকৰোঁ আমি চব দালাল ৰাজ বন্ধ কৰিম তো এই দালাল নহয় কি যিবোৰ মানুহে সমষ্টিটোৰ মানুহক দেখা দেখিকে ফাঁকি মাৰিলে দেখা দেখিকে আঁতৰা আঁতৰি গুচি আহিলে মানে সেই বিশ্বাস ভাঙিলে কৈছে নহয় সেই মানুহখিনিৰ আস্থা বিশ্বাসক সমষ্টিৰ মানুহক ডাষ্টবিনত পেলাই দিলে আকৌ তেওঁলোককে বেলেগ এটা দলে বিজেপিয়ে আনি তেওঁলোকক টিকেট দিব সেই সমষ্টিবাসী ৰাইজ আচলতে মূৰ্খই নেকি বাৰু আমি মানুহবোৰ আচলতে বেয়াই হৈছোঁ নেকি মানে পলিটিছিয়ানে ব্যৱহাৰ কৰিব পৰা আমি পণ্য সামগ্ৰীলৈ পৰিণত হৈছোঁ নেকি নিজে নিজকে কৰি লৈছোঁ নেকি পলিটিছিয়ানে বাৰু কৰিবই কিন্তু আমি নিজে নিজকে সেইটো কৰি লৈছোঁ নেকি যিবোৰ মানুহে আমাক মিছা কথা ক'লে ভুৱা কথা ক'লে আমাক মিছলিড কৰিলে সময়ত আমাক এৰা দিলে আমি জিকাই পঠিয়াইছিলোঁ আস্থা বিশ্বাসেৰে তেওঁলোকে আমাৰ আস্থা বিশ্বাস একো নাৰাখিলে যিটো কয় আৰ্টি ছেকশ্যন ফ'ৰ টুৱেণ্টি বুলি আছে নহয় আমাৰ ক্ৰমিনেল ৰেকৰ্ডত মানে কি কয় ক্ৰিমিনেল চেকশ্যনত আছে আই পি চিত তো এইটো যদি ফ'ৰ টুৱেণ্টিত যদি এটা হয় দিছ ইজ অলছ এ ক্ৰাইম এইটো ফ'ৰ টুৱেণ্টিয়ে কৰিলে সেই বিধায়কবোৰে যি জিকি আহিলে মই মই সেই বিষয়টোত আহিম মই আপুনি যিহেতু গৌৰৱ সৰ্গৰ কথাটো কৈ আছিল মই সেই বিষয়ে সুধিব বিচাৰিছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ মনত আচলতে এনেবোৰ কথা কোনে সোমোৱাই দিছে বুলি ভাবিছোঁ নাই এইটো কোনোবা কৈছোঁ নহয় আজি চাওক আজি ক'বলৈ দুখ লাগিলেও মই কথাটো ক'ব লাগিব যে এই গোটেই মন্ত্ৰীসভাখন যদি চাই মন্ত্ৰীসভাই নহয় আজি আশে পাশে যিবোৰ মানুহ আছে গোটেইবোৰ মানুহ ক'ৰবাত নহয় ক'ৰবাত দুই নম্বৰীৰ কামত জড়িত তেওঁ যদি ইমান দুৰ্নীতি দালালী বন্ধ কৰিব খুজিছে তেতিয়াহ'লে তেওঁ অন্ততঃ বেলেগ দলৰ বিধায়কক কিনি আনিবলৈ চেষ্টাই নকৰিলেহেঁতেন এইটো দালালী বা দালালি নহয় জানো ইয়াতো কিবা অংকই হৈছে তাৰমানে বাকী দলৰ পৰা অহা বিধায়ক বা এনেধৰণৰ যিসমূহ লোক এতিয়া বিজেপিলৈ শেহতীয়াকৈ আহিছে দল বাগৰিছে তেওঁলোক তেওঁলোক আচলতে একোজন দালাল অঁ দালাল এনে নহ'লে কি কৰিব মানে তেওঁলোকক এটা দালালিৰ মাধ্যমেৰে আহিছে যে দালালীয়ে কৰে কি যিটো আমি অফিচিয়েলি কনচালটেণ্ট বুলি কওঁ বা ব্ৰ'কাৰ বুলি যিটো কয় কনচালটেঞ্চি চাৰ্ভিচেই থাকে আজিকালি আজিকালি সেইটো এটা বেলেগ বিষয় অফিচিয়েলি আপুনি এগ্ৰিমেণ্ট কৰি কাগজত চৰি কৰিছে ঠিক আছে তাৰ এটা ফিজেই থাকে কিন্তু এতিয়া কথাটো হ'ল যদি আপুনি তেওঁলোকৰ লগতো তেনেকুৱাই কৰিছে তাৰমানে কিবাটো অংক কৰিছে কিবাটো কথা পাতিছে নহ'লে এম এল এ হোৱাৰ পিছত তুমি জিকিলাই এম এল এ হ'লাই বোলে এম এল এ নোহোৱাৰ কাৰণে মোক দলে টিকেট নিদিলে কিবা নকৰিলে তাৰ কাৰণে আহিছোঁ ইলেকশ্যনৰ আগত আহিছোঁ সেইটো বেলেগ কথা সেইটো কথা আমি ক'বলৈও নাযাওঁ ইলেকশ্যনৰ পিছত এম এল এ হোৱাৰ পিছত তুমিতো ৰাইজে জিকাইছা ৰাইজেও কামেই কৰিব লাগিছিল দল সলাব কিয় আহিছে মানে কিবা অংকই আছে তো দালালেই হ'লা তোমালোক ৰাইজকো বুৰ্বক বনালা আমাকো বুৰ্বক বনালা গণতন্ত্ৰক নস্বাদ কৰিলা সংবিধানক অসন্মান কৰিলা ৰাইজৰ আস্থা অনুভূতিত আঘাত হানিলা তোমালৈ কৰিছা কি ৰাইজৰ ধন অপচয় কৰিছা এতিয়া আকৌ উপ নিৰ্বাচন হ'ব তাতো আকৌ ৰাইজ বুৰ্বক বনিব আকৌ ক'ব মোক এইটো দিয়ক মই এইটো কৰিম মই সেইটো কৰিম আৰে তোমাক ছমাহ আগত দেখোন সেই একেখিনি কথাই কৈছিলে সেই একেজন মানুহে বেলেগ এটা দলত টিকেটো দিছিলে নিৰ্বাচনো কৰিছিলে আজি আকৌ সেইটো দল এৰিবলগীয়া কিয় হ'ল কাৰণ যিয়ে নহওক তোমাৰ দায়বদ্ধতা ৰাইজৰ প্ৰতি ন প্ৰথম তোমাৰ দলে বেয়া পাইছে ঠিক আছে ৰাইজৰ প্ৰতি দায়বদ্ধতা দেখুওৱা ৰাইজে বিচাৰিলে দলে ভাল পাবই লাগিব ৰাইজে যদি তোমাক প্ৰত্যাখ্যান কৰে দলে ভাল পায় কি কৰিব ক'ব যে পইচা দিব ভোট কিনিব তেতিয়াহ'লে দালাল নহয় কিনো যদি আপুনি আপুনি এই গোটেই এই যিসকল প্ৰতিনিধি এনেধৰণৰ প্ৰতিনিধিসকলৰ বিৰুদ্ধে আপুনি আজি বিশেষভাৱে সৰব হৈছে আপুনি দেশৰ মুখ্য ন্যায়াধীশলৈ আপুনি পত্ৰ দিছে কি আছে এই পত্ৰখনত অকণমান সেই বিষয়তে জানিব বিচাৰি চাওক মই বহুদিনৰ পৰা চাই আছিলোঁ গোটেই বিষয়টো আপোনালোকে জানি আচৰিত হ'ব যে দুহেজাৰ চৈধ্য চনৰ পৰা আমি লিখিছোঁ এই কথাখিনি চিফ জাষ্টিছগৰাকীলৈ আমি যিখন লিখিছোঁ মহামান্য উচ্চতম ন্যায়ালয়ৰ সমাজবাদী পাৰ্টীৰ আশীগৰাকীয়ে সাত বছৰত দল এৰিছে তাৰে ওঠৰগৰাকী সাংসদ বা বিধায়ক বি এছ পিৰ এশ তেপন্নগৰাকীয়ে তাৰে বিছগৰাকী সাংসদ বা বিধায়ক বিজেপিৰ এশ এঘাৰগৰাকী তাৰে তেত্ৰিছগৰাকী সাংসদ বা বিধায়ক কংগ্ৰেছৰ দুশ বাইছগৰাকী তাৰে আকৌ এশ সাতসত্তৰগৰাকী বিধায়ক বা সাংসদ তৃণমূল কংগ্ৰেছৰ একত্ৰিছগৰাকী তাৰে ছাব্বিছগৰাকী সাংসদ আৰু বিধায়ক এইটো যদি হয় এই গোটেই মানুহবোৰে সেই যি যিবোৰ সমষ্টি সেই মানুহবোৰক বিত্ৰে কৰা নাইনে সেই মানুহবোৰৰ সপোন আস্থা বিশ্বাস ভৰসা নষ্ট কৰা নাইনে মানে ৰাইজৰ ধন অপচয় কৰা নাইনে এওঁলোকে কিয় আহিছে কিবা এটা লৈ অংকত কেলকুলেশ্যন মানে দুৰ্নীতিৰ ৰাস্তা এওঁলোকে মুকলি কৰি দিয়া নাইনে ৰাইজক দুৰ্ মিছলিট কৰিছে দুৰ্নীতি কৰিছে ভ্ৰষ্টাচাৰ কৰিছে গোটেই ৰাস্তাটো মুকলি কৰিছে তাৰপিছত এওঁলোকে ৰাইজৰ ইণ্টাৰেষ্টতো অহা নাই দল সলাবলৈ ৰাইজৰ ইণ্টাৰেষ্টত তুমি টিকেট পাই এম এল এম পি সলায়েই তাৰপিছত তুমি আকৌ দল সলাব লগা কিয় হ'ল মই এইখিনিতে সুধিছোঁ এতিয়া যিসকলে দল বা কৰিছে আমাৰ আগত সংবাদ মাধ্যমৰ যেতিয়া আমি প্ৰশ্ন কৰোঁ আপুনি দল সলোৱাৰ কাৰণ কি তেওঁলোকে কয় যে আমি সমষ্টিৰ সৰ্বাংগীন উন্নয়নৰ কাৰণে আৰু আমি সমষ্টিটোক জাকত জিলিকা কৰিবৰ কাৰণে ৰাইজৰ যিখিনি আশা আকাংক্ষা আছে সেইখিনি পূৰণ কৰিবৰ কাৰণে আমি এই দলটোলৈ আহিছোঁ এনেধৰণে তেওঁলোকে মন্তব্য কৰে আপুনি কি কৰে সেইটো কৰিবলৈতো তেওঁক বিধায়ক পাতিয়ে দিলে দেখোন সেইটো কৰিবলৈকেতো ৰাইজে জিকাই দিলে তো বিধায়ক হ'লাই এতিয়া বেলেগত আহিলেও হ'ব তাত আহিলেও হ'ব তাৰমানে চৰকাৰ আছে কাৰণে আহিছোঁ মানে কি অংকই ন তাত দুৰ্নীতি কৰিব লাগিব তে চৰকাৰে মোক বেছিকৈ পইচা দিব মই বেছিকৈ পইচা পাম বেছিকৈ কিবা কৰিম এইটি যে কয় ৰাইজৰ কাম বেছিকৈ কৰিব পাৰিম নহয় মোৰ পকেটৰ কথা বেছিকৈ ভাবিব পাৰিম কাৰণ সেইখিনি পইচা তুমি বিধায়ক নৰ্মেলটো দিবই লাগিব নহয় যি পায় পাঁচ কোটিমান পায় নেকি হ'বলৈ প্ৰতি বছৰে বিধায়ক পুঁজি তুমি এনেও পাবা চৰকাৰী বিধায়ক হ'লেও পাবা তুমি বিধায়কটো বিধায়ক চৰকাৰ বিৰোধী বুলি কথা নাই তুমি সেই পইচাখিনি পাবাই সেই পইচাখিনি তুমি কাম কৰা আকৌ এই পক্ষত কিয় আহিব লাগে কাৰণ এক্সট্ৰা মোক কিবা লাগিব নহয় এক্সট্ৰা কি এক্সট্ৰাটো তুমি ৰাইজক নিদিয়া দিয়া যদি আমি দেখিম আমি মণি মন কৰিম আৰু ইমান বছৰে আমি দেখিয়ে আছোঁ এক্সট্ৰাটো ৰাইজে একো পোৱা নাই বৰঞ্চ ৰাইজ শোষিতহে হৈছে আৰু যিজন মানুহে সেই ৰাইজক ঠক ঠগ বাজ কৰি মিছা কথা কৈ আহিলে আকৌ সেইজন মানুহেই যাব কোনখন মুখেৰে যাব তেওঁলোকে নিজে লাজ নাপায়নে নিজে লাজ নাপাবনে মানুহখিনিৰ ওচৰত বা নিজে নিজৰ আইনাখন চালে কথা পাতিলে কেতিয়াবা নিজৰ লগত চাই কথা পাতে নাপাতে মই নাজানো নিজে নিজৰ ওচৰত লাজ নাপায়নে নি এইটোকে চৰিত্ৰহীন বুলি নকয়নে মানুহৰ কৰিলা কিবা ছমাহ আগত আজি কৰিছা কিবা যি মানুহৰ মইতো কওঁ চৰিত্ৰহীন মানে যি কথা আৰু কামৰ মাজত যি মানুহৰ সম্পৰ্ক নাই সেইবোৰেই চৰিত্ৰহীন প্ৰথম আৰু একমাত্ৰ প্ৰধান কাৰণ বুলি কৈছোঁ চৰিত্ৰহীন মানুহৰ এইবোৰ নহ'লে তেওঁলোকে সেইটোৱে কৰিলেহেঁতেন ৰাইজৰ কাম কৰিবলৈ যিকোনো কৰিব পৰা নতুবাক দিছেই ৰাইজে কাম কৰিবলৈ দল সলাবলৈতো দিয়া নাই নহয় ভোটটো দল সলাবলৈতো দিয়া নাই এইখিনিতে বহুতৰ মনত হয়তো এটা কথা মনলৈ আহিব বহুতে সুধিবও বিচাৰিব সত্যৰঞ্জন বৰা ভৱিষ্যতে বিধায়ক হোৱাৰ মন আছে নেকি নাই মই আগতো কৈছোঁ ৰাজনীতি কৰিব লগা হ'লেতো কৰিমেই আৰু যেতিয়া কৈছোঁ চানৈক্যৰ দৰে কৰিম শ্ৰীকৃষ্ণৰ দৰে কৰিম এই এনেকৈ ফকটি আমি কৰি ৰাজনীতি আমি নকৰোঁ তাৰমানে আপুনি তাৰমানে দল বাগৰি ৰাজনীতি নকৰে কেতিয়াও নকৰোঁ লাগিলে নিজে দল খুলি ল'ম প্ৰয়োজন হ'লে কৈছোঁ নহয় সেইকাৰণে আমাক সুধিছে মই কেতিয়াও ভাৰতীয় জনতা পাৰ্টীৰ বিৰোধ কৰাই নাই কেতিয়াও কিন্তু আপুনি শেহতীয়া যিসমূহ মন্তব্য এতিয়া মোৰ লগতে যিখিনি মন্তব্য কৰিলে এই গোটেইখিনি আপুনি দলৰ বিৰোধেই কৰিছে কেতিয়াবা আপোনাৰ ভয় নালাগে নে আপোনাৰ দলে যদি বহিষ্কাৰ কৰি দিয়ে মই দলৰ বিৰোধ কৰা নাই মই সিদ্ধান্তৰ বিৰোধ কৰিছোঁ মই দলৰ বিৰোধ কৰা নাই মই সিদ্ধান্তৰ বিৰোধ কৰিছোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ সংবিধানখনে এইটো মোক দি থৈছে কাৰণ কৈছে ন দেশ প্ৰথম সংবিধানৰ প্ৰথম কথা দেই ভাৰতীয় জনতা পাৰ্টীৰ সংবিধানৰ যে দেশ প্ৰথম দল দ্বিতীয় আৰু ব্যক্তি তৃতীয় তো মই দলৰ কথা পিছতহে ভাবিম য'ত মই দেশ বুলি কওঁতে মই অসমখনেই বুজিছোঁ এতিয়া সেই সমষ্টিকেইটা কওঁতে সেই সমষ্টিৰ মানুহজনৰ কাৰণে সমষ্টিৰ মানুহখিনি প্ৰাধান্য হ'ব লাগিব নহয় তেওঁলোকৰ কথা চিন্তা নকৰি তেওঁ যদি দল বাগৰিছে তাৰমানে ভাৰতীয় জনতা পাৰ্টীৰ সংবিধান তেওঁলোকেহে মানা নাই মোক দেশৰ কথা ভাবিব দিছে ন মই দেশৰ কথাই ক'ম মই দল আৰু ব্যক্তিৰ কথা কিয় ভাবিম আজিৰ তাৰিখত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হওক বা বিজেপিৰ যিসকল জ্যেষ্ঠ নেতা আছে বৰ্তমানৰ মন্ত্ৰী যিসকল আছে তেওঁলোকে আপোনালোকৰ দলৰ নীতি যি হ'লেও তেওঁৰ যদিও এগৰাকী চৰকাৰী তেওঁ বিষয়বাবদ থাকিব পদত থাকিব তথাপি তেওঁ দলৰ কিছু নীতি নিয়ম মানি চলে বা দলৰ নীতি আদৰ্শতে তেওঁলোকে যিহেতু পৰিচালিত হয় কিমান তেওঁলোকে পালন কৰিছে বুলি ভাবে মইতো ভবাই নাই সুধিবচোন সৈদ্ধান্তিক অধিষ্ঠান মানে কি পঞ্চ নিষ্ঠা ক'ব পাৰে নেকি সুধিব পীয়ুষ হাজৰিকাই সুধিব এবাৰ পঞ্চন নিষ্ঠাকেইটা কি কি ক'ব পাৰে নে পীয়ুষ হাজৰিকাই সুধিবচোন সৈধান্তিক অধিষ্ঠান মানে কি বাখ্যা কৰিব দিবচোন এনেই ইণ্টাৰভিউ এটা ল'ব কেতিয়াবা গৈ পেলাই সুধিব পাৰে নেকি নহ'লে মোৰ লগতে বহিম বুলি ক'ব খুজিছে সত্যৰঞ্জন বৰা আপোনালোকৰ বহিম বুলি কৈছে বিজেপিৰ নীতিগত কথাবোৰলৈ আলোচনা হ'ব ভেলু বেছ পলিটিক্স পঞ্চন নিষ্ঠাৰ এটা ক'ত আছে ভেলু বেছ পলিটিক্স ভেলু বেছ পলিটিক্স যদি কাৰোবাৰটোৱে নাই বিধায়ক হোৱাৰ পিছত তুমি লৈ আহিছা ইলেকশ্যনৰ আগত আহিছে বেলেগ কথা সেইটো আমি কোৱাই নাই চবৰে ৰাইট আছে ন নিজে দল সলাব পাৰে চবেই নিৰ্বাচনত নিৰ্বাচন হোৱাৰ পিছত কিয় আৰু কোনবোৰ মানুহক আনিছা বোলে খুব একদম সাংঘাটিক ধৰণৰ বোলে নীতিগত কথা ভেলু বেজ কথা নাই সেই এটা মানে কৈছে নহয় বহুৱা মই ৰূপজ্যোতি কুৰ্মীকটো বহুৱা বুলিয়েই কওঁ কাৰণ সি ক'ব যে মই হেপী বাৰ্থডে মিছলীয়া হেপী বাৰ্থডে ফেকু দেই কিছুদিন আগতে যি দেখুৱাইছোঁ আপোনালোকক সংবাদ মাধ্যমে দেখুৱাইছে প্ৰধানমন্ত্ৰীগৰাকীৰ বাৰ্থডে' তেওঁ তেনেকৈ পাতিছে আৰু এইবাৰ সোতৰ ছেপ্টেম্বৰ আৰু নিজে নিজৰ গালত চৰি আহিছে এইটো বহুৱা নহয় কি বোলে তেতিয়া মই ভুল কৰিছিলোঁ এতিয়া কি কৰিছে কাইলৈ আকৌতো ক'বা নহয় মই তেতিয়াও ভুল কৰিছিলোঁ এতিয়াও ভুল কৰিছিলোঁ আকৌ মই ঠিক কৰিছোঁ তেনেকুৱাই হ'ব নহয় এইবোৰ বহুৱা এইবোৰক লৈ কেনেকৈ চলিব যি নিজৰ কথা নিজৰ ওপৰতে যে কণ্ট্ৰ'ল নাই সি সমাজক কি নেতৃত্ব দিব মোকক বহুৱা মিতো বহোৱা ভাল পাব ৰাইজে নাচিব পাৰে ফূৰ্তি কৰিব পাৰে মই কৈছোঁ সিহঁতৰ চিৰিয়াখানাত ৰাখি থওক ৰাইজে টকা দি চাবলৈ যাব সিহঁতৰ কামেই সেইটো মিউজিয়ামত ৰাখি থক সিহঁতক অখিল গগৈ ৰূপজ্যোতি কুৰ্মিতাই মানুহবোৰক চিৰিয়াখানা ৰাখি থওক ময়ে পইচা দি চাবলৈ যাম আৰু তেওঁলোকে এইবোৰ কৰি থাকিব দিব খুব ভাল পাব ৰাইজে চাই পেলাই কিন্তু এনেকৈ দেশ চলাব পৰা মানুহ নহয় সততে বিজেপিক লৈ এটা বহুতে প্ৰশ্ন কৰে যে বিজেপি দলটো বাহিৰৰ চালানী নেতাৰে ভৰি গৈছে আৰু বিজেপিত কোনো ধৰণৰ নীতি নাই অনীতি বিজেপিত গ'লেই সকলোৰে পাপ মোচন হৈ যায় বিজেপিত গ'লে সকলোৰে নিজৰ যি পূৰ্বৰ কৰ্ম দুখ আছিলে সকলো দূৰ হৈ যায় এনেধৰণে আচলতে বিভিন্নজনে কটাক্ষ কৰি থাকে আপোনাৰ এই ক্ষেত্ৰত ক'বলগীয়া কি আত্মসমালোচনা যিহেতু আপুনি কৰি ভাল পায় গতিকে আপুনি এই ক্ষেত্ৰত কি কয় আপুনি যিহেতু বিজেপিৰ এজন নেতা চাওক বিজেপিৰ নীতি নাই বুলি ক'লে ভুল হ'ব যিসকলে কয়ো ময়ো ক'ম নহয় যিসকলে এই কথাটো কৈছে বিজেপিৰ নীতি নাই কিবা নাই তেওঁলোকে আচলতে বিজেপি বুজিও পোৱা নাই যোনে নকওঁক সি যোনেই নহওক কথাটো কৈছোঁ যে বিজেপিয়ে ভুল কৰা নাই বিজেপি চব ঠিক আছে কেইজনমান মানুহে খেলি মেলি কৰিছে আৰু সেই মানুহকেইজন নোহোৱা হৈ গ'লে বিজেপি বিজেপিয়ে হৈ থাকিব যেতিয়া কয় যে গছডাললৈ নাযাবি কিয় গছডালত বিছা আছে দুখটো গছডালৰ বিছাখিনিকেতো পিছতহে কয় আমি দেখোঁ গছডালৰ ওচৰত নাযাবি দেই যে বেয়া গছ ভয়ানক গছ কিয় ভোট আছে বোলে গছ আছে কোন কৰিছে কোনে গছডালেতো কৰা নাই ভূতটো বা বিচাখিনি যদি আঁতৰাই দিলে গছডাল গছেই হৈ থাকিব নহয় গতিকে ভুল ব্যক্তিৰ নীতিৰ ভুল নহয় বিজেপিৰ নীতিৰ নিচিনা নীতি নায়েই মই কৈছোঁ কালি মই পুৰণা মোৰ কভাৰ পেজটো কিবা কৰি থাকোঁতে আকৌ নতুনকৈ আহিল যে মোৰ মনত ৰাষ্ট্ৰৰ প্ৰতি দেশৰ প্ৰতি সভ্যতা সংস্কৃতিৰ প্ৰতি কোনোবাই যদি ৰাজনৈতিক দলে হেঁপাহ জন্মাব পাৰিলে একমাত্ৰ বিজেপি আৰু বিজেপিৰ যিখিনি মৌলিক কথা সেই কথাখিনি পৃথিৱীৰ কোনো ৰাজনৈতিক দলৰ সেই মৌলিক কথাবোৰত নাই আজি ক'ৰবাত মৌলিকহীনতাত বিজেপি ভোগা নাই বিজেপিত নেতৃত্ব দিয়া নেতাসকল ভুগিছে কাৰণ তেওঁলোকেহে বিজেপিৰ নীতি বুজি পোৱা নাই বিজেপিৰ নেতাই বিজেপিৰ নীতি বুজা নাই মানে কথাটো এনেকুৱা না পুতেকে বাপেক মাকক বুজি পোৱা নাই চিনি পোৱা নাই কথাটো তেনেকুৱা হৈছে মানে মাক বাপেকৰ নষ্ট হোৱা সন্তান বুলি যে কয় আজি বিজেপিত সেই নষ্ট হোৱা সন্তানে ভৰি পৰিছে সেইকাৰণে মাক বাপেক তাচ্ছিল্য হ'ব লগা হৈছে অপমানিত হৈছে বৰঘৰৰ বদনাম এইকাৰণে হৈছে কাৰণ ঘৰত যাক আমি কওঁ চিৰাগ বুলি জ্যোতিষমান বুলি আমি যিটো কওঁ নহয় সেইবোৰ নষ্ট চৰিত্ৰৰ ল'ৰা ছোৱালী হৈছে সেইকাৰণে এই সমস্যাটো হৈছে সংস্কাৰহীনতাত ভুগিছে আৰু কু সংস্কাৰে ভৰ্তি হৈছে এইবোৰ যেতিয়া চাফা হৈ যাব নহয় আকৌ ধুনীয়া হৈ যাব ঘৰটো ঘৰে হৈ থাকিব নহয় বিছা আঁতৰাই দিলে গছডাল গছে হৈ থাকিব বিছাবোৰ আঁতৰোৱাৰ প্ৰয়োজন আছে খালী আপুনি মই মোৰ বিষয়টো লৈ আহিছোঁ আপুনি মুখ্য ন্যায়াধীশলৈ যিখন পত্ৰ দিছে তাত কি কি আপুনি নিজৰ ফালৰ পৰা আপুনি দাবী জনাইছে চাওক মই প্ৰথমে কৈছোঁ যে এই যিখিনি কথা ক'লোঁ ইমান যিটো হৈছে তাতে কৈছোঁ যে অন্তত যিসকলে নিৰ্বাচন জিকিব তেওঁলোকে পঞ্চায়ততে হওক মিউনিচিপালিটিতেই হওক বিধানসভাতে হওক লোকসভা হওক য'তেই নহওক তেওঁলোকে দল সলনি কৰিব নোৱাৰে লাগে ৰাজ্যসভাই নহওক কিয় তেওঁলোকে যাতে দল সলনি কৰিব কোনো কাৰণত নোৱাৰে যদি কৰে কাৰণ এইটো এটা ভাৰতীয় গণতন্ত্ৰৰ প্ৰতি অসন্মান ভাৰতৰ সংবিধানৰ প্ৰতি অসন্মান জনতাৰ ৰায়ৰ প্ৰতি ভোটদানৰ প্ৰতি অসন্মান সেইকাৰণে কৈছোঁ সংবিধানৰ প্ৰতিও অসন্মান গণতন্ত্ৰৰ প্ৰতিও অসন্মান আৰু এইটো কি হৈছে মিছা কথা ক'লে নহয় ভুল প্ৰতিশ্ৰুতি দিলে ভুৱা কথা ক'লে তাৰমানে ছিটিং ফ'ৰ টুৱেণ্টি যিটো আই পি চি ছেকশ্যন ফ'ৰ টুৱেণ্টি বুলি যদি কয় যদি আপোনাক মই মিছা কথা কৈ ঠগবাজি কৰোঁতে যদি মোৰ জেইল হ'ব পাৰে তে এই দল সলোৱাকেইটাই কিয় হ'ব নোৱাৰে এইটোতো কেৱল যে এনেকুৱা নহয় যে কোনোবা এজন ব্যক্তিক তেওঁলোকে চিট কৰিছে ঠগাইছে নহয় নহয় ৰাষ্ট্ৰখনক ঠগাইছে সংবিধানক ঠগাইছে গণতন্ত্ৰক ঠগাইছে দে আৰ দ্য ক্ৰিমিনেল টু দ্য নেশ্যন দে আৰ নট ক্ৰিমিনেল টু ওৱান পাৰ্টিকুলাৰ কজ ডেয়াৰ ক্ৰিমিনেল টু দ্য নেশ্যন গতিকে এইবোৰ ৰাষ্ট্ৰৰ ক্ৰিমিনেল ৰাষ্ট্ৰৰ অপৰাধী এইবোৰ এই ধৰণে ট্ৰিট কৰিব লাগে আৰু অন্ততঃ নিৰ্বাচন জিকাৰ পিছত যাতে অন্ততঃ জিকাৰ পাঁচ বছৰ তেওঁলোকে দল সলাব যাতে নোৱাৰে আৰু কোনোবাই যদি সলায়ো তেতিয়া আমি এইটো কৈছোঁ আহ্বান কৰিছোঁ অন্তত দহ বছৰলৈ আহি পৰৱৰ্তী দহ বছৰলৈ তেওঁ যাতে কোনো ইলেকশ্যন খেলিব নোৱাৰে উপ নিৰ্বাচনৰ কথাই নাই যদি সলাই দিলে টেন বছৰ দহ বছৰ নেক্সট কামিং টেন ইয়াৰ্চৰ কাৰণে তেওঁ কোনো ধৰণৰ ইলেকশ্যনত অংশগ্ৰহণ কৰিব নোৱাৰে তেনেকুৱা কঠোৰ নীতি যাতে সুপ্ৰিম কোৰ্টে গ্ৰহণ কৰে কাৰণ তেওঁলোকৰ ওপৰতে আমাৰ শেষ ভৰসা আমি তালৈকে যাম কাৰণ সংসদত এতিয়া কি কৰিব সংসদৰ ওপৰতো বিশ্বাসেই নোহোৱা হৈছে কাৰণ একেবোৰ মানুহেই তেওঁলোকেই নিয়ম বনাব গৈ পেলায় গো হত্যাক কাউ প্ৰটেকশ্যন কৰিম বুলি কৈ গৰু মাংস ব্যৱসায়টো লিগেল কৰি পেলালে তো তেওঁলোকেই কৰি পেলালে গতিকে গতিকে আমি ক'ৰ্টৰ ওচৰলৈ যাব লাগিব এই কথাটোতো ক'ৰ্টৰ ওচৰলৈ গৈছোঁ আমি বিশ্বাস কৰিছোঁ আজিও সেই বিশ্বাস আছে যে সুপ্ৰিম ক'ৰ্টৰ জ্যেষ্ঠ তেওঁলোকে বিচাৰকসকলে সেই বিচাৰটো কৰি দিব ন্যায়দাতাসকলে আমাক ন্যায়টো দিব আৰু সেইটো ন্যায়টো মোৰ বুলি নহয় প্ৰত্যেকেই বিচাৰিব পাৰে সেইটো কাৰণ এই গোটেই কথাটোত দেশৰ আপোনাৰ বিকাশটোত ত্বৰান্ন্বিত হোৱা নাই বৰ্তমান স্থবিৰ হৈ পৰিছে কাৰণ এই এই কাৰোবাৰটোত টকা পইচা খৰচ হৈছে ৰাজহুৱা সম্পত্তি নষ্ট হৈছে ৰাজহুৱা সময় নষ্ট হৈছে মানুহৰ মেণ্টেলিটি মানুহৰ মেণ্টেলি মানুহ ডিষ্টাৰ্ব হৈছে বহু ক্ষেত্ৰত অন্য কাম যেন কৰিবই নোৱাৰে নিৰ্বাচন নিৰ্বাচন তাতে আপোনাৰ আৰু অতি আচৰিত ধৰণৰ কথা এই সময় এই প্ৰেক্ষাপটত যদি চাওঁ ইফালে কৰোণাৰ কাৰণে চিঞৰ বাখৰ না বিহু পাতিব পাৰে না পূজা পাতিব পাৰে না কিবা পাতিব পাৰে কিন্তু নিৰ্বাচন পাতিব পাৰে ত' এইটো ৰাইজৰ ওচৰত ৰাইজৰ জীৱনক লৈ হেতালিখিল থকা হোৱা নাই জানো ধন্যবাদ জ্ঞাপন কৰিছোঁ সত্যৰঞ্জন বৰা ডাঙৰে ইমানখিনি সময় দিয়াৰ বাবে আৰু প্ৰিয়দৰ্শকসকল ইতিমধ্যে সত্যৰঞ্জন বৰাই বহুখিনি বিস্ফোৰণ ঘটাইছে দা নিউজ প্লাছৰ আগ আৰু এক্সক্লুচিভ সাক্ষাৎকাৰত তেওঁ বিশেষভাৱে কাইলৈ যিহেতু গড়ক খৰ্গ জ্বলোৱা হ'ব বোকাখাতত আৰু সেই বোকাঘাটত গড়ক খগজ জ্বলোৱা পৰ্বক লৈ তেওঁ বহুখিনি তেওঁ সমালোচনা কৰিছে সমান্তৰালকৈ ৰাজ্যৰ যিসমূহ প্ৰতিনিধি জনপ্ৰতিনিধি যিসকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে তেওঁলোকৰ যি দল সলোৱাৰ নীতি ইয়াক লৈ আচলতে বিশেষভাৱে তেওঁ সৰব হৈছে আৰু যাক লৈ তেওঁ অসন্তুষ্টি প্ৰকাশ কৰি দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ তেওঁ এখন পত্ৰ আজি প্ৰেৰণ কৰিছে সমান্তৰালকৈ তেওঁ বিজেপি দলৰ নেতাসকলৰ কেতবোৰ কাম কাজক লৈ তেওঁ যি ক'বলগীয়া কেতবোৰ কথা আমাৰ আগত জনাবলৈ চেষ্টা কৰিলে ইমান পূৰা ভিডিঅ' জাৰ্ণেলিষ্ট দীপেন নাথৰ সৈতে মই দীপাকৰ কলিতাই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ